Namaskar. Good morning, 18. Let's welcome our studio at Mapapuri. As you talk about a Kelage, Prathan Monti Narendra Modi, Arukendra Grihomonti Amit Shah. As you make Halo, Arutipura Lahibo, Prathan Monti Narendra Modi. Shillong or Nusito, Utopo Porikota, Hunali joined it on Holobo Prathan Monti Modi. Itimate Anisi, Meetingot on Cobrahon or Babe, Shillong or Bahar Patiase, Kendra Grihomonti Amit Shah. Anisi Meetingot, do you go a Kelage on Cobrahon Koribo? Are Yarpisote, Polo Ground dot, Bihal Razohabad, on Holobo Prathan Monti Modi, Aru Amit Shah. Shillong Anusthanotu, Anusthanor Pisot, Tripuratu Bihal Janosobhat Bhashon Dibo Pradhanmantri Goraki, Astobal Stadiumot Bihal Janosobha Sambodhan Koribo Pradhanmantri Goraki. Itimadhye Sokolobor Haju Kori Rakha Hoise Aru Bishekhoi আমি আয়োজনৰ খবৰ আমি জনাই যাম আৰু লগতে ত্ৰিপুৰা জি ধৰণৰ এক বিখাল আয়োজন কৰা হৈছে তাৰ ওপৰত ত্ৰিপুৰাত যেহেতু নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে গতিকে সেই সকলোবোৰ সামৰি আমি জনাবলৈ চেষ্টা কৰিম তাৰ ওপৰত মেঘালয়ত উপস্থিত হোৱাৰ কথা ইতিমধ্যে আমি কৈছোঁ যে মেঘালয়ত উপস্থিত হবহি আৰু কিছু সময় পিছতে আজি উত্তৰ পূবত একেলগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ আহি উপস্থিত হ'ব আজি মেঘালয় আৰু ত্ৰিপুৰালৈ আহিব প্ৰধানমন্ত্ৰী গৰাকী শিলংত অনুষ্ঠিত উত্তৰ পূব পৰিষদৰ সোণালী জয়ন্তীত অংশ প্রধানমন্ত্রী মোদিয়ে ইতিমধ্যে এনএসি মিটিংত অংশগ্রহণের ভাবে শিলংত বাহর পাতি আছে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে বিপুল বর্মন আছে আমার হইতে গটিকে বিপুলর হইতে আমি সংযুক্ত হম বিপুল আপনার উছরলে আহিছো সকলো আয়োজনৰ সন্দৰ্ভত আপনার পৰা জানি পাপুৰিয়া মেঘালয় ৰাজধানী শিলংৰ চহৰত অসম ভৱনৰ সন্মুখত আমি উপস্থিত আছো মই পুনৰ দেখুৱাইছো এই অসম ভৱন ইয়াতে বৰ্তমান সময়ত যোৱা নিশাৰ পৰা বাহৰ পাতিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী তথা বিজেপিৰ প্ৰাক্তন সভাপতি অমিত শাহ আৰু অমিত শাহে এই শনিবাৰে নিশা এই যে অসম ভৱন আছে অসম ভৱনতে যে আমাৰ সাতোখন ৰাজ্য ছিকিমক বাদ দি বাকী সাতখন ৰাজ্য অসম অৰুণাচল মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা এই গোটেইখিনিৰ বিজেপিৰ সভাপতিসকলৰ সৈতে ৰাজ্য সভাপতিসকলৰ সৈতে মিটিং কৰিছিলে কিন্তু অৱশ্যে সংবাদ মাধ্যমৰ লোকক ভিতৰলৈ যাবলৈ দিয়া হোৱা নাই কিন্তু তেখেতে ইয়াতে নিশাটো কটাইছে যি ইয়াৰ ভি ভি আই পি ৰুম আছে তাতে নিশাটো কটাইছে আৰু এতিয়া তেখেতে যি এন এছ চি গল্ডেন জুবলি প্ৰগ্ৰেমলৈ ওলাই যাব আৰু 10 বজাত আহি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহি উপস্থিত হ'ব শ্বিলঙত তাৰপিছত দুয়ে আপুনি কোৱা ধৰণে এন এছ চিৰ যি গল্ডেন জুবলি আছে কাৰণ 1972 চনত তেতিয়াই এন এছ চি গঠন হৈছিলে গতিকে এন এছ চি আজি 50 বছৰ হ'ল সোণালী জয়ন্তী বৰ্ষ সেই প্ৰগ্ৰেমত অংশগ্ৰহণ কৰিব তাত বেছি সময় নাথাকে তাতে ইনগ্ৰেশ্যন কৰিব ইনগ্ৰেশ্যন কৰিয়ে তাৰপৰা তেখেতে দুয়োজনে পোনে পোনে যাব পল' গ্ৰাউণ্ডলৈ আৰু 11:30 বজাত মানে এঘণ্টা পিছতেই তাত পল' গ্ৰাউণ্ডত বিজেপিৰ যি ৰাজহুৱা সভা অনুষ্ঠিত হ'ব কাৰণ আৰু দুমাহ পিছতেই ফেব্ৰুৱাৰীৰ মাজভাগত বা ফেব্ৰুৱাৰীৰ অন্তিম সপ্তাহত অনুষ্ঠিত হ'ব ইয়াৰে বিধানসভা নিৰ্বাচন মেঘালয় বিধানসভা নিৰ্বাচন গতিকে তাৰ বাবে কিছুদিন আগতে আমি দেখিছিলোঁ যে ইয়াতে তৃণমূল কংগ্ৰেছৰ যি পশ্চিমবংগৰ মুখ্যমন্ত্ৰী তথা সৰ্বভাৰতীয় দলটোৰ সভানেত্ৰী মমতা বেনাৰ্জী আহিছিলে তাতে ইয়াৰে বিৰোধী দলপতি যি মুকুল চাংমাও আছিলে আৰু আজি যে আমি দ্বিতীয় বুলি ক'ব পাৰোঁ ইয়াত মমতা বেনাৰ্জীৰ পিছতে এতিয়া বিজেপিৰ ফালৰ পৰা নৰেন্দ্ৰ মোদী অমিত শ্বাহে আজি ৰাজহুৱা সভা সম্বোধন কৰিব তাৰপিছতে হয়তো আৰু কংগ্ৰেছৰ নেতাসকল আহিব বা ইয়াত কনৰাড চাংমা তেখেতে নিজে কাম পি এ চাংমা গঠন কৰা এই যে এন পি পি দলটো আছে তেওঁলোকৰ চৰকাৰ চলি আছে আৰু ইয়াত সৰু সৰু আঞ্চলিক ৰাজনৈতিক দলবিলাক আছে গতিকে ইয়াতে এটা যি খ্ৰীষ্টমাছৰ প্ৰাগমুহূৰ্তত বা নতুন বছৰৰ প্ৰাগমুহূৰ্তত এটা উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছে তাতে সমান্তৰালকৈ নিৰ্বাচন আহিছে গতিকে পাপৰি গোটেই শীতৰ এই সেমেকাৰ মাজতো এটা উৎসৱমুখৰ পৰিৱেশ বৰ্তমান সময়ত মেঘালয় ৰাজধানী চহৰ শ্বিলঙত আমি দেখা পাইছোঁ আমি যোৱাকালিৰ পৰা আমিও আছিলোঁ পৰিৱেশবিলাক চাইছিলোঁ মানুহবিলাকে ইয়াত খ্ৰীষ্টমাছৰ আগত অকণমান ফূৰ্তি কৰিছে কিন্তু নিৰ্বাচনৰ বিভিন্ন ঠাইত ইয়াত বেনাৰ পোষ্টাৰ ইয়াতে চাওকচোন অসম ভৱনৰ সন্মুখত নৰেন্দ্ৰ মোদীক আদৰণিৰ কাৰণে কি ধৰণে বিজেপিয়ে ইয়াতে আমাৰ অসম ভৱনৰ সন্মুখতে এনেধৰণে লগাইছে ৱেলকাম টু মেঘালয় শ্ৰী নৰেন্দ্ৰ মোদী প্ৰাইম মিনিষ্টাৰ গতিকে নৰেন্দ্ৰ মোদীক আদৰণি এনেধৰণে তোৰণ লগাইছে অকল ইয়াতে যে লগাইছে তেনেকুৱা নহয় আমি অকণমান বাওঁফালে যদি চাওঁ এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ দলকে লগাইছে যে মোদী ফৰ ডেভেলপমেণ্ট বিজেপি ফৰ মেঘালয় আৰু তেওঁলোকে এই মিছ কল দিবলৈ দিছে মিছ কল দিলে জইন কৰিব পাৰিব গতিকে এনেকুৱা ধৰণৰ গোটেই যি হ'ল শ্বিলঙৰ ৰাজধানী চহৰখন এনেধৰণে বিজেপিয়ে তেওঁলোকৰ বেনাৰ পোষ্টাৰেৰে আচলতে সজাই পৰাই তুলিছে আমি এই মুহূৰ্তত অসম ভৱনৰ সন্মুখৰ পৰা এই পৰিৱেশ দেখুৱালোঁ গতিকে পাপৰি ক'ব পাৰি এটা সময়ত 1972ত উইলিয়ামছন চাংমা চিফ মিনিষ্টাৰ আছিলে আৰু এতিয়া কনৰাড চাংমা দ্বাদশ এই যিটো মেঘালয়ৰ মুখ্যমন্ত্ৰী পাপৰি নিশ্চয় আপোনাক ধন্যবাদ জনাম বিপুল বৰ্মন আপুনি সবিস্তাৰে ইতিমধ্যে কৈছে আৰু লগতে আমি দেখুৱাইছোঁ কেনেকুৱা ধৰণৰ আয়োজন তাত চলি থকা হৈছে আৰু খুব সুন্দৰভাৱে তাত এনেও শ্বিলং যিহেতু এক সুন্দৰ পৰিৱেশে বিৰাজ কৰে তাতে এই মুহূৰ্তত যিহেতু হিট গতিকে খ্ৰীষ্টমাছৰ পূৰ্বে আমি দেখুৱালোঁ যে টি এম চিৰ যিহেতু মমতা বেনাৰ্জী আহি উপস্থিত হৈছিলেহি গতিকে সমান্তৰালভাৱে তাৰ কিছুদিনৰ পিছতে এতিয়া প্ৰধানমন্ত্ৰী মোদী আহি উপস্থিত হোৱাৰ সমান্তৰালভাৱে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীও আহি উপস্থিত হৈছেহি গতিকে সকলোবোৰ আমাক পৰৱৰ্তী সময়তো জনাই যাব ইয়াৰ পাছত কি কাৰ্যসূচী আছে ইয়াৰ পিছত ত্ৰিপুৰালৈ যাব এই সকলোবোৰ আমাক জনাই যাব বিপুল বৰ্মনে
Kunhabo Biswa footballer Othisor, Arambohol countdown, as a kitab dokolor to Zot Homo Homorot Namibo, Dubar or